লকডাউনে ক্ষতিগ্রস্ত কৰিছে ৰাজ্যৰ অর্থনীতি বাৰুকৈ প্ৰভাৱ কৰিছিল হোটেল ৰেষ্টুৰাসমূহৰ লগতে কৰ্মচাৰীসকলৰ মাজত আংগকোৱানৰ আৰম্ভণিৰ পৰা খুলিলে ৰেষ্টুৰাসমূহ কিন্তু প্ৰত্যাহ্বান আছে এই প্ৰত্যাহ্বানৰ মাজত কেনেদৰে চলিছে ৰেষ্টুৰাৰ ব্যৱসায় মহানগৰীৰ জোৰোদ আৰু ছয়মাইলত কেনেদৰে চলিছে ৰেষ্টুৰাসমূহ আমাৰ সাংবাদিক ৰূপক বৈশ্যই যুগুত কৰিছিল এক প্ৰতিবেদন ইতিমধ্যে মই কৈছোঁ যিহেতুকে লকডাউনৰ সময়ত বাৰুকৈ প্ৰভাৱ পৰিছে এইবাৰ ব্যৱসায় প্ৰতিষ্ঠানসমূহৰ লগতে বিভিন্ন ৰেষ্টুৰাণ্ট আৰু মই বৰ্তমান উপস্থিত আছোঁ ভোট জলকীয়াত আমি ভোট জলকীয়াৰ স্বত্বাধিকাৰীগৰাকী মোৰ সৈতে উপস্থিত আছে আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰ ব্যৱসায়ত কিবা প্ৰভাৱ পৰিছে নেকি আপোনাৰ লকডাউনৰ সময়ছোৱাত কেনেদৰে চলিলে কাৰণ বন্ধ হৈ আছিলে ৰেষ্টুৰাসমূহ যথেষ্ট প্ৰভাৱ পৰিছে কাৰণ আজি যোৱা দুমাহ ধৰি আমাৰ ৰেষ্টুৰেণ্টবিলাক বন্ধ হৈ আছে লগতে কৰ্মচাৰী যিবিলাক আছিলে তেওঁলোক ঘৰলৈ গৈছে আৰু যিহেতু 50% কৰ্মচাৰীৰে আমাক কাম কৰিব দিছে বাকীবিলাকৰ যেতিয়া 50% আমাৰ তাত এতিয়া বৰ্তমান আছে যথেষ্ট আমি লোকচানৰ সন্মুখীন হৈছোঁ কাৰণ আকৌ আমি জিৰ'ৰ পৰা আৰম্ভ কৰাৰ দৰে হৈছে কাৰণ এই যোৱা দুমাহত আমাৰ মানে যথেষ্টখিনি বস্তুৰ লোকচান হৈছে এ চি ফেন বা যিবিলাক ফাৰ্নিচাৰ আছিলে সেইবিলাকৰো মানে ভেঁকুৰ লগা টাইপৰ হৈ গৈছিলে গতিকে সেইটো আমি COVID-19 লৈ পেলাই আমি থাকিবই লাগিব কাৰণ COVID-19 আমাৰ অৱস্থান কৰি থাকিব এইকাৰণেই লাগিব যিহেতু COVID-19 কেতিয়া যাব আমি গম নাপাওঁ আৰু এইটো আৰু দিনক দিনে এই বাঢ়ি আছে আৰু আমাৰ এতিয়া জীৱন আৰু জীৱিকাৰ মাজত আমাৰ এতিয়া সংঘাত চলি আছে কাৰণ আমি জীয়াইও থাকিব লাগিব আমি কামো কৰিব লাগিব আৰু লগতে মোৰ লগত যিখিনি কৰ্মচাৰী আছে তেওঁলোকৰো ঘৰ চলিব লাগিব গতিকে যথেষ্ট আমি সন্মুখীন হৈছোঁ আৰু লাষ্ট দুমাহ তেওঁলোকে যদিও ঘৰত আছিলে তেওঁলোকক আমি যিখিনি তেওঁলোকৰ যিখিনি দৰমহা তেওঁলোকক দিছোঁ আমি দিলেও তেওঁলোকেও ফোন কৰি আছে কেতিয়া আহিম আৰু কেইজনমান আহিব বুলি ফোন কৰিছে আজি যোৱাকালি এজনতো চাইকেল মাৰি পেলাই বাহিৰা চাৰিআলিৰ পৰা আহিছে গতিকে সব ফালৰ পৰা আমি সন্মুখীন হৈছোঁ আৰু বিশেষকৈ আমি ৰেণ্টটো আমি দিব লগা হৈছে ৰেণ্টটো দিবই লাগিব কোনো এক্সকিউজ নাই কাৰণ 50% বুলি যদিও কৈছিলে কিন্তু সেইটো কেতিয়াও হোৱাও নাই আৰু সেইটো আমি দিব লাগিব দিছোঁ আমি অলৰেডি আমি ক্লিয়াৰ কৰিছোঁ কাৰণ যিবিলাকে ধৰকচোন তেওঁলোকেও বেপাৰ বাণিজ্য যিবিলাক বাণিজ্যিক দোকান কিছুমান দিছে তেওঁলোকেও এইটোৰে চলে গতিকে ইটোৰ লগত সিটো জড়িত আচলতে মোৰ লগত ধৰক মোৰ লগত মোৰ যিখিনি মই ষ্টাফ বা যিখিনি মই বস্তু লওঁ গ্ৰচাৰী তেওঁলোকৰ লগতে চব এটাৰ লগত এটা লিংক এটা আছে গতিকে চব ফালৰ পৰা আমাৰ সাংঘাতিক লোকচানৰ সন্মুখীন হৈছোঁ আমি আকৌ আগতে জিৰ'ৰ পৰা আমি আৰম্ভ কৰা বিজনেছ আকৌ এতিয়া বেলেঞ্চ লৈ পেলাই আৰম্ভ কৰিব লগা হৈছে গতিকে যথেষ্ট আমি সন্মুখীন হৈছোঁ আৰু গ্ৰাহকসকল আহিছে কিছুমানে ভয় কৰি আছে কাৰণ যিখিনি চিনাকি তেওঁলোক আহিছে যোৱাকালিও 3-4 টেবুল আহিছে হয়তো লাহে লাহে আহিব কাৰণ মই যদি সুধিব বিচাৰোঁ যিহেতুকে আপোনালোকে ফুড ডেলিভাৰী হয় মানে ইয়াৰ পৰা অনলাইন ডেলিভাৰী হয় আপোনালোকৰ খাদ্য সেইটো আৰম্ভ হৈছে নেকি সেইটো আগতে আমাক দিছিলে চৰকাৰে সেই সুবিধাকণ আগতে দি থৈছিলে আমাক সেইটো আমি চুইগি আগৰ পৰাই গৈ আছে এতিয়াও গৈ আছে কিন্তু যিটো হাৰত যাব লাগে তেনেকৈ যোৱা নাই আৰু প্ৰথমতে আমাক ডিষ্টেঞ্চ মেইনটেইন কৰিব দিছে কাৰণ 1 মিটাৰ ডিষ্টেঞ্চ আমি আৰু চৰকাৰে মানিব লাগিব আৰু চৰকাৰে আমাক যিখিনি নীতি নিয়ম নিৰ্দেশাৱলী দিছে আমি সেইখিনি গোটেইখিনি পালন কৰিছোঁ আৰু মেনুখন কৈছিলে যে 1 টাইম ইউজ কৰিব লাগিব গতিকে আমাৰ মেনু নাই বোৰ্ডত আমি লিখি দিওঁ বা কৈ দিয়ে আহি পেলাই আমি তেনেকৈ আৰু আমি পেপাৰ প্লেট ব্যৱহাৰ কৰি আছোঁ পেপাৰ গ্লাছ ব্যৱহাৰ কৰি আছোঁ সেইখিনি ভাল হৈছে আৰু মাস্ক পৰিধান কৰাটোতো বাধ্যতামূলক সকলোৱে জানে চেনিটাইজাৰ ইউজ কৰিব আৰু যেতিয়া আমি ৰেষ্টুৰেণ্টখন অ'পেন কৰিছোঁ সেইদিনাখন আমি গোটেই ৰেষ্টুৰেণ্টখন আমি চেনিটাইজাৰ কৰি লৈছোঁ আৰু হাইজিন মেইনটেইন কৰিব লাগিব সেইটো এটা কথা আমি কিটচেনটো পূৰা একদম চাফা কৰি ৰাখিছোঁ হাইজিন আগতেও চাফা থাকে তথাপি এইকেইদিন আৰু সাৱধান হ'ব লগা হৈছে গতিকে আমি যিখিনি কৰিব লাগে আমি সেইখিনি কৰিছোঁ গ্ৰাহকসকলে বহুতে আহিম বুলি ভাবি আছে কিন্তু তেওঁলোকে অকণমান ভয় খায়ো আছে কিন্তু মই ভাবোঁ লাহে লাহে স্বাভাৱিক হ'ব কাৰণ ক'ভিডৰ পৰা আমি কেতিয়া মুক্ত পাম আমি নাজানো মানে আমাৰতো থলুৱা আহাৰে হয় আৰু যিহেতু COVID-19 কাৰণে আমি কিছুমান সুষম আহাৰ আমি খাব লাগিব গতিকে তেল মছলা আমি বেছি এনেও আমাৰ খাদ্যত বেছি মছলা ব্যৱহাৰ নহয় গতিকে তেওঁলোকে মাছৰ টেঙা আৰু যিখিনি আগত আছিলে আমাৰ থালিখন আছে বা চিকেন কাৰী আছে বেম্বো চুট আছে তিলেৰে বনোৱা তিলটো ঠাণ্ডা হয় গতিকে সেইখিনি বস্তু আমাৰ উপলব্ধ হ'ব পাতত দিয়া আমাৰ উপলব্ধ হ'ব সেইখিনি আছে আমাৰ ভোট জলকীয়াৰ পিছত এইবাৰ আছোঁ 6 মাইলৰ
অভাৰব্ৰিজৰ তলৰ এখন পদপথৰ দোকানত আৰু সেই দোকানখনতনো তেওঁলোকৰ যিসমূহ ৰান্ধনি আছে দোকানখনৰ যিসমূহ গৰাকী আছে তেওঁলোকে কেনেদৰে সজাগ হৈছে এইবাৰ ৰেষ্টুৰেণ্টসমূহ যিহেতুকে গুৱাহাটীত খুলিছে আৰু ভয়াৱহ সংক্ৰমণ হৈছে বলকচোন আমি চাওঁ কেনেদৰে চলিছে এই ৰেষ্টুৰাসমূহ হয় এইকেইদিনত মানে অসুবিধা আমাৰ লকডাউনৰ কাৰণে বহুতখিনি অসুবিধা গ'ল যিটো 45 দিনীয়া লকডাউন গ'ল তাৰপিছত লকডাউন খোলা হ'ল খোলাৰ পিছত আমি এতিয়া ৰেষ্টুৰেণ্টখন খুলিছোঁ আমি হাইজেনিক মেইনটেইন কৰি আছোঁ প্লাছ চেনিটাইজিং মেইনটেইন কৰি আছোঁ আৰু ছ'চিয়েল ডিষ্টেঞ্চ আমি বৰ ধুনীয়াকৈ মেইনটেইন কৰি আছোঁ হয় হেণ্ড গ্ল'ভ শ্বাৱাৰ কেপ আৰু উইথ আপোনাৰ চেফ কোট সকলোখিনি মেইনটেইন কৰি আছোঁ ব্যৱসায় ক্ষেত্ৰত আমি বহুতখিনি অসুবিধাত সন্মুখীন হৈছিলোঁ যে কেতিয়া খুলিব বা আমি ঘৰ গৃহস্থী সংসাৰো আছে আমাৰ আমি কেনেকৈ চলিব পাৰিম বা কেনেকৈ কি হ'ব এনেকৈ কি চিৰজীৱন বন্ধ হৈ যাব নেকি এনেকুৱা আমাৰ নানান ধৰণৰ কৌতূহল মনত আহিছিলে কিন্তু বৰ্তমান খোলাৰ পিছত আমাৰ মনটো বহুত ভাল লাগিছে আমি কাম কাজত আকৌ আহিব পাৰিছোঁ বৰ ভাল লাগিছে গ্ৰাহকৰ কেনেকুৱা পাইছে এতিয়া ভাল খুব ভাল ৰেছপঞ্চ পাইছোঁ হয় আহে আহে